Hi guys, মই বিচাৰিছো সকলোকে BD Castom চেনেলত স্বাগতম জনাইছো। আজি এটা নতুন ভিডিঅ' লৈ আৰম্ভ কৰিব বিচাৰিছো। বাইক এখন মডিফিকেশ্যন কৰিছিলো। বাইকখন হ'ল NS। সো সেই বাইকখন কি পাৰ্ট ইনষ্টল কৰা হ'ল, কি এক্সেসৰি ইনষ্টল কৰা হ'ল তাকে আপোনালোকক আজি ৰিভিউ দিম। বাইকখন চিনেমেটিক শ্বট দেখাই দিছো। বাইকখন তলৰ পৰা আৰম্ভ কৰোঁ। ৰিং টেপ লগোৱা হৈছে ইয়াতে। তাৰ ওপৰত আহোঁ LED পাৰ্কিং বাল্ব চত ব্লু কালাৰ লগাই দিছোঁ। তো একজেক্টলি কম্বিনেশ্যন কৰিবৰ কাৰণে ইয়াতো ব্লু লগাই দিছোঁ। ব্লু ইণ্ডিকেটৰ লগতে ৰানিং ইণ্ডিকেটৰ ব্লু বছ এয়া লুক চাওক। তাৰ ভিতৰত এয়া LED হেডলাইট বাল্ব লগাইছোঁ। HJG কোম্পানীৰ লগাইছোঁ। উইণ্ডশ্বিল্ড ইউনিভাৰ্চেল উইণ্ডশ্বিল্ড লগাইছোঁ। হাজাৰ লাইট চিষ্টেম লগাইছোঁ। আপোনালোকে দেখাই পাইছে হাজাৰ লাইট জ্বলি আছিলে। ছাইড মিৰৰ লগাইছোঁ সৰু মৰম লগা যে কাষ্টমাৰ ডিমাণ্ড কৰিছে এইটোৱে লাগে বুলি। দুইফালে এইটো লুক। এয়া গ্ৰাফিক্স ইয়াতো দিছোঁ। কুল গ্ৰাফিক্স দি দিছোঁ। আৰু এটা জেগাত দি দিছোঁ কুল মৰম লগা গ্ৰাফিক্স। আৰু ইয়াৰ চকাটো ৰিং টেপ দি দিছোঁ ইয়াতো। ইয়াৰ ইণ্ডিকেটৰো SSG কোম্পানীৰ লগাইছোঁ। এছে বেকলাইটৰ লুক। দুইটা কালাৰ আছে ইয়াতে। এটা ইণ্ডিকেটৰ দেখাই পাইছে আৰু ৰেড কালাৰ এইটো ব্ৰেকৰ লগত জ্বলাবৰ কাৰণে দিছোঁ। এয়া হেৰি দিছোঁ, এয়া ইঞ্জিন গাৰ্ড এফালে কালাৰিং কৰি দিয়া হ'ল। পূৰা প্ৰথমতে বেলেগ ধৰণে আছিলে, আপোনালোকে ভিডিঅ' শ্বটটো দেখাব নোৱাৰিলোঁ, চৰি। আৰু পাছফালে এইটো হেণ্ডেলটো আপোনাৰ বেক হেণ্ডেলটো আপোনাৰ কালাৰ কৰি দিয়া আছে। অন্যথা এইটো ব্লেক থাকে কিন্তু ৰেড কৰি দিয়া হ'ল। চ' টেংকিটো অলপ স্ক্ৰেচ লাগিছিলে। চ' স্ক্ৰেচটো মচি দিবৰ কাৰণে অলপমান কালাৰিং কৰি দিলোঁ। চ' এতিয়া টেংকিটো লুক মোটামুটি ভালেই লাগিছে। চ' আফটাৰ অল বাইক কি গ্লাছ সৈতে লুকটো হেণ্ডেল লুকটো এনেকুৱা ধৰণৰ। লাষ্টৰ এণ্ডিং লুক এয়া হৈছে NS 200 মডিফাইড। চ' এয়া আছিল বন্ধুসকল আজিৰ ভিডিঅ'। যদি ভাল লাগিছে লাইক কৰক, কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰক। আৰু এটা কথা অনুৰোধ কৰিছোঁ, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব, যিহেতু এনেকুৱা ধৰণৰ মডিফিকেশ্যন ভিডিঅ' মটো ব্লগিং ভিডিঅ' মোৰ চেনেলত আহি থাকে। থেংক ইউ, জয় হিন্দ।